মাত্ৰ দুটা বছৰ ডাঙৰ বিপদ পৃথিৱীৰ সন্মুখত, ভয়ংকৰ সতৰ্কবাণী ৰাষ্ট্ৰসংঘৰ। আমাৰ হাতত আৰু মাত্ৰ দুটা বছৰ আছে পৃথিৱীখনক বচাবলৈ। জলবায়ু পৰিৱৰ্তনৰ ফলত পৃথিৱী ধ্বংস হোৱা নিশ্চিত। যদি এই পৰিস্থিতি অব্যাহত থাকে তেন্তে 2030 চনৰ ভিতৰত পৃথিৱীৰ অক্সিজেন যথেষ্ট হ্ৰাস পাব। বুধবাৰে ৰাষ্ট্ৰসংঘৰ জলবায়ু মুৰব্বী ছাইমন ষ্টিলে এই সতৰ্কবাণী প্ৰদান কৰে। পৃথিৱীত অহৰহ উষ্ণতা বৃদ্ধি পাই আছে। মাৰ্চ মাহত একেৰাহে 10মবাৰৰ বাবে সৰ্বোচ্চ উষ্ণতা ৰেকৰ্ড কৰিছিল। ইউৰোপীয় সংঘৰ কপাৰনিকাছ জলবায়ু পৰিৱৰ্তন সেৱায়ো মংগলবাৰে এক ভয়ংকৰ পৰিসংখ্যা প্ৰকাশ কৰে। বিগত 12 মাহত বিশ্বৰ গড় উষ্ণতা 1991ৰ পৰা 2020 চনৰ গড়তকৈ 0.70 ডিগ্ৰী চেলচিয়াছ বৃদ্ধি হৈছিল। এনে পৰিস্থিতিত ৰাষ্ট্ৰসংঘৰ বতৰ বিজ্ঞানীৰ এই সতৰ্কবাণী অতি গুৰুত্বপূৰ্ণ। গড় উষ্ণতা 1.5 ডিগ্ৰী চেলচিয়াছ বৃদ্ধিৰ পৰা হাত সাৰিব লাগিব। ছাইমনে সকীয়াই দিছে যে যদি আপুনি তেনেকুৱা নকৰে তেন্তে পৃথিৱীখন ধ্বংসৰ পথত আগবাঢ়িব। বিশ্বৰ গড় উষ্ণতা আৰু 1.5 ডিগ্ৰী চেলচিয়াছ বৃদ্ধিয়ে ভয়াৱহ জলবায়ু পৰিৱৰ্তনৰ সূচনা কৰিব। বিপজ্জনক উষ্ণতা প্ৰৱাহৰ আৰম্ভ হ'ব, যিটোৰ পৃথিৱীত আগতে কেতিয়াও অনুভৱ কৰা নাছিল। উপকূলীয় চহৰসমূহ ডুব যোৱাৰ আশংকা, বহু ক্ষেত্ৰত চৰম গৰম আৰু খৰাং পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰিছে। ফলত বিশ্বৰ প্ৰথম দেশসমূহক সকীয়াই দিয়া হৈছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।